বন্ধুসকল কেনে আছে মোৰ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছো। বন্ধুসকল আপোনালোকে গমে পাইছে চাগে অসমত বানপানী হৈছে আৰু বৰ্তমান বানপানী অকমান নিয়ন্ত্ৰণ হৈছে আৰু বানপানী যোৱাৰ পিছত মানুহৰ বেমাৰ হয়, যাৰ কাৰণে মাননীয় পীযুষ হাজৰিকা ডাঙৰীয়া দেৱে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দেৱে গাঁৱে গাঁৱে গৈ মেডিচিন ৰিলিফ বিতৰণ কৰিছে আৰু আমি এটা দৃশ্য লৈ আহিছোঁ। এইটো মৰিগাঁৱৰ গৰুমাৰা দলনি হয়, য'ত ডক্টৰসকলে ঔষধ বিতৰণ কৰি আছে বিনামূলীয়াকৈ আৰু ব্লাড টেষ্ট আৰু অন্যান্য যিকোনো বিভাগৰ চিকিৎসা কৰি আছে ফ্ৰীতে, যাতে কোনো মানুহৰ যাতে ইনফেকশ্যন या পানীৰ পৰা যাতে বেমাৰ নহয় তাৰ কাৰণে এটা ডাঙৰ পদক্ষেপ লৈছে। লোকসকলক বিনামূলীয়া চিকিৎসা প্ৰদান কৰিছে আৰু ঔষধো বিতৰণ কৰি আছে। তাৰ ভিটামিন দৃশ্য ऐसी हालत की है, इश्क ने मेरी ऐसी हालत की है, कुछ न समझ में आए मैं क्या करूं। इश्क ने मेरी ऐसी हालत की है, कुछ न समझ में आए मैं क्या करूं। पहली बार मोहब्बत की है, कुछ न समझ में आए मैं क्या কি করতেছে এটা? मेरा हाल बुरा है लेकिन तुम कैसी हो लिखना, मेरा छोड़ो जान मेरी अपना ख्याल तुम रखना। पहली बार शरारत की है, पहली बार शरारत की है, कुछ न समझ में आए मैं क्या करूं। বন্ধুসকল আশা কৰিছোঁ মোৰ এইটো ভিডিঅ' আপোনালোকক বহুত ভাল লাগিছে। যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু যদি মোৰ ইউটিউব চেনেলত আপোনালোক নতুন হয় তেনেহ'লে আকৌ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনখনো দবাই দিব।